Namaskar. News Inside Assam YouTube channel tour khamodar khawakulak amar oinno atatun video lois swagatam janaisu. Aji hoise 4 April aru aji amar ajageta khobore otikoi joruri khobor kotike video to alap skip nokora koi hehole sai jabo. Logote amar channel tuk subscribe kori video tu ekota ek like kori amak utkhaito koribole ekebar na pahoribo. Gotike aru beshi khomoy polom nokori ahok sun aji amar video tu arambho koru. আজি আমাৰ প্ৰথম খবৰটি এটা জানিবলগীয়া খবৰ কাৰণ জুৱাকালিৰে পৰা আৰম্ভ হৈছে অন্ন সুৰক্ষা সপ্তাহ গটিকে 10 তাৰিখৰ পূৰ্বে আপুনি সংগ্ৰহ কৰক আপোনাৰ পাবলগীয়া ৰেচন সমূহ হয় আপোনালোক সকলোৱেই একেবাৰে ঠিকই শুনিছে আৰম্ভ হৈ পৰিছে অন্ন সুৰক্ষা সপ্তাহ গটিকে 10 এপ্ৰিলৰ পূৰ্বে আপুনি সংগ্ৰহ কৰক ৰেচনৰ চাউল আপোনাৰ ৰেচন কাৰ্ডৰ পৰা যি চাউল সমূহ লাভ কৰে 10 তাৰিখৰ পূৰ্বে আপুনি সংগ্ৰহ কৰি লওক লাখ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে মুহূৰ্তত জনাইছো ডাঙৰ খবৰ জুৱাকালি 1 তাৰিখৰ পৰা 10 তাৰিখৰ আগন্তক 10 তাৰিখৰ ভিতৰত আপুনি লাভ কৰিব অৰ্থাৎ জুৱাকালিৰ পৰা আৰম্ভ কৰি আগন্তক 10 তাৰিখৰ ভিতৰত আপুনি লাভ কৰিব ৰেচনৰ চাউল সমূহ ৰেচনৰ চাউল সংগ্ৰহ কৰাৰ সময়ত দিয়ক ফিংগাৰপ্ৰিন্ট অৰ্থাৎ আপোনাৰ যি ৰেচন কাৰ্ডৰ পৰা আপুনি চাউল সমূহ লাভ কৰিব সেই সময়ত আপুনি ফিংগাৰপ্ৰিন্ট দি পেলাইহে চাউলখিনি লাভ কৰিব Fingerprint দি আপুনি সংগ্রহ কৰক ৰসিদ e-post মেচিনৰ দ্বাৰা দিয়া ৰসিদ লব লাগিব হিতাধিকাৰীয়ে ৰসিদখন আপুনি খুবেই জৰুৰী ৰাখি থব নহলে কেতিয়াবা আপুনি ফসিব পাৰে অন্তদয়া অন্ন যোজনাৰ অধীনতে 35 কিলোগ্ৰাম চাউল অৰ্থাৎ ৰেচন লাভ কৰিব লগতে অগ্ৰাধিকাৰ পৰিয়ালৰ প্ৰতিগৰাকী সদস্যই লাভ কৰিব 5 কিলোকৈ চাউল হিতাধিকাৰীয়ে সংগ্রহ কৰি লব লাগিব ৰসিদ সমূহ আপোনালোকে যি ৰেচন লয় সেই ৰেচনৰ ৰসিদ সমূহ আপোনালোকে সংগ্ৰহ কৰিব লাগিব 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে দিনজোৰাকৈ খোলা ৰাখিব লাগিব ৰেচনৰ দোকান যি কণ্টলৰ দোকান সমূহ আছে জুৱাকালিৰে পৰা আৰম্ভ কৰি আগন্তক 10 তাৰিখলৈকে সম্পূৰ্ণৰূপে দিনজোৰাকৈ খোলা ৰাখিব লাগিব ৰাজ্যৰ খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহকৰ পৰিক্ৰমা বিভাগে জাৰি কৰিলে এই বিশেষ বিজ্ঞাপন ৰেচন নাপালে আপুনি পাৰিব অভিযোগ দাখিল কৰিব আপুনি যদি ৰেচন কাৰ্ডৰ পৰা ৰেচন লাভ কৰাত বঞ্চিত হয় তেন্তে চিন্তাৰ কাৰণে আপুনি অভিযোগ দাখিল কৰিব পাৰিব কেনেকৈ আপুনি অভিযোগ দাখিল কৰিব সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'ৰ জৰিয়তে ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে চৰকাৰে মুকলি কৰিছে ফোন নম্বৰ ৰেচনৰ দোকানী আপোনাক চাউল কমকৈ দিলে আপুনি কৰিব পাৰিব অভিযোগ আপোনাৰ এটা অভিযোগৰ পিছতে জেললৈ যাবলগীয়া হ'ব পাৰে ৰেচনৰ দোকানী গতিকে আপুনি লিখি লওক এই দুটাকৈ হেল্পলাইন নম্বৰ প্ৰথম ফোন নম্বৰটো হৈছে 1800345-3611 আৰু দ্বিতীয় ফোন নম্বৰটো হৈছে 1967 এই টোল ফ্ৰী নম্বৰটোত আপুনি কল কৰি অভিযোগ দাখিল কৰিব পাৰিব আজি আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত সংঘটিত কৰিছে খুদখুৰ আনোৱাৰ হোসেনে এক ভয়ংকৰ কাণ্ড বলপূৰ্বকভাৱে ডাংকোলাকৈ উঠাই নি চহি ল'লে এখন উকা কাগজত হয় এই মুহূৰ্তত জনাইছো এটা চাঞ্চল্যকৰ খবৰ ৰমজানৰ ৰোজাৰ মাজতেই হুটখুৰ আনোৱাৰ হোসেনৰ সৈতে সংঘটিত হৈছে এক ভয়ংকৰ কাণ্ড বলপূৰ্বকভাৱে টকা ধাৰে লোৱা লোকক উঠাই নি চহি ল'লে উকা কাগজত টকা সুদলৈ দি মাটি সম্পত্তি হস্তগত কৰাৰ অপচেষ্টা দীৰ্ঘদিন ধৰি হুটখুৰ আনোৱাৰ হোসেনে নিৰ্যাতন চলাই অহাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে 5 টকা সুদৰ হাৰত টকা ধাৰলৈ দিছিলে আনোৱাৰ হোসেনে ৰূপিয়াৰ বাথনৰ জীৱ গণেশ তালুকদাৰৰ নামৰ এজন লোকক দিছিলে 5 টকাকৈ সুদৰ হাৰত টকা আৰু তাৰ পাছতেই দাবী ধমক দি সম্পত্তি লিখি দিবলৈ ভাবুকি দিছে আনোৱাৰ হোসেনে জানিব পৰা মতে জীৱনেশ্বৰ তালুকদাৰ আৰু ককায়েক জ্যোতিষ তালুকদাৰৰ পৰা চহি লৈছিলে আনোৱাৰ হোসেনে চহি নিদিলে মৃত্যুৰো ভাবুকি দিয়াৰ অভিযোগ উত্থাপন কৰিছে আনোৱাৰ হোসেনৰ বিৰুদ্ধে আৰু তাৰ পাছতেই হুটখুৰ আনোৱাৰ হোসেনক আটক কৰিছে আৰক্ষীয়ে উপায়ন্তৰ হৈ মুখ্যমন্ত্ৰীক ব্যৱস্থা লোৱাৰ দাবী এতিয়া ঋণগ্ৰস্ত পৰিয়ালটোৰ আজি আমাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ এটা জানিবলগীয়া খবৰ কাৰণ এই মুহূৰ্তত লাখ লাখ শিক্ষাৰ্থীৰ বাবে এটা অতিকৈ ভাল খবৰ আহি পৰিছে নিৰ্বাচনী প্ৰচাৰৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা ডাঙৰ এটা ভাল মন্তব্য কৰিছে এই মুহূৰ্তত জনাইছো এটা জানিবলগীয়া খবৰ নিৰ্বাচনীৰ প্ৰচাৰৰ মাজতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 8টাকৈ ডাঙৰ মন্তব্য 19 আৰু 20 এপ্ৰিলত ঘোষণা কৰা হ'ব মেট্ৰিকৰ ফলাফল
মেট্রিক আৰু হায়াৰ সেকেন্ডাৰী লগতে স্নাতকোত্তৰ শ্ৰেণীত নামভৰ্তি কৰা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা অতিকৈ ডাঙৰ খবৰ আছে। প্ৰতিগৰাকী ছাত্ৰীয়ে একাউণ্টত লাভ কৰিব চৰকাৰী ধন। এই মুহূৰ্তত আমি পুনৰ এবাৰ জনাইছোঁ, লাখ লাখ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা বৃহৎ সুবিধা আনিছে চৰকাৰে। এতিয়াৰে পৰা মেট্ৰিক পাছ কৰা ছাত্ৰীয়ে লাভ কৰিব 10,000 চৰকাৰী টকা। স্নাতক শ্ৰেণীত নামভৰ্তি কৰিলেই লাভ কৰিব 12,500 টকা। স্নাতকোত্তৰ শ্ৰেণীত নামভৰ্তি কৰিলে লাভ কৰিব 25,000 টকা। সংখ্যালঘু অঞ্চলৰ নিবনুৱা যুৱক যুৱতী বিজেপিৰ প্ৰতি আকৃষ্ট হৈছে, এনে মন্তব্য। বিজেপিয়ে ভাল কাম কৰি গৈ আছে আৰু কৰি যাব, এনে মন্তব্য দিছে ডাঙৰীয়াগৰাকীয়ে। য'ত য'ত মাথাউৰি নাই তাত তাত মাথাউৰি নিৰ্মাণ কৰা হৈছে, য'ত ৰাস্তা নাই তাত ৰাস্তা নিৰ্মাণ কৰা হৈছে। নিৰ্বাচনী প্ৰচাৰৰ মাজতেই এই মন্তব্য দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ভোট নিদিলেও আমি উন্নয়নৰ কাম কৰি যাম। 3 বছৰে বহু উন্নয়ন হ'ল আৰু উন্নয়ন হ'ব। বিজেপিয়ে তালাক আইন আনিছে, বাল্যবিবাহ বন্ধ কৰিছে, যুৱক যুৱতীয়ে বিনা পইচাত চাকৰি পাইছে। কেৱল ইমানেই নহয়, বহুবিবাহ পৰ্যন্ত বন্ধ কৰিছে। ডিফুত নিৰ্বাচনী প্ৰচাৰ চলাই এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। এই মন্তব্যৰ সন্দৰ্ভত আপোনালোকসকলৰ মতামত আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। অৰুণোদয় আৰু ৰেচন কাৰ্ড নোপোৱা লোকসকলৰ বাবে এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছোঁ। এইবাৰ নিৰ্বাচনৰ পাছত বিজেপিয়ে গুৰুত্ব দিব অসমৰ অৰ্থ সামাজিক সমীক্ষাত। 5 চৰকাৰী আঁচনিক লৈ চলোৱা হ'ব অৰ্থ সামাজিক সমীক্ষা। কোন কোন ৰেচন কাৰ্ড থকা পৰিয়ালে এতিয়াও লাভ কৰা নাই অৰুণোদয় আঁচনিৰ টকা, তাৰ তথ্য সংগ্ৰহ কৰিব বিজেপিৰ নেতাকৰ্মীয়ে। আৰু লগতে কোন কোন ছাত্ৰীয়ে অহা বৰ্ষত কলেজ ইউনিভাৰ্চিটিত নামভৰ্তি কৰিব তাৰ তথ্যসমূহ সংগ্ৰহ কৰিব। কোন কোন পৰিয়ালৰ মুৰব্বীক জীৱন বীমা দিব লাগিব তাৰ বাবেও প্ৰস্তুত কৰা হ'ব একোখনকৈ তালিকা। কোনটো ৰাস্তা পকীকৰণ হোৱা নাই তাৰ বাবেও তথ্য সংগ্ৰহ কৰিব আগন্তুক বৰ্ষত। কোন কোন নামঘৰে লাভ কৰা নাই অসমৰ দৰ্শন আঁচনি তাৰ তথ্য সংগ্ৰহ কৰিব। পৰৱৰ্তী সময়ত লোকসকলক এই আঁচনিৰ অধীনত সামৰি লোৱা হ'ব চেষ্টা কৰা হ'ব। 1 পৰাই এই সমীক্ষা চলাব বিজেপি চৰকাৰৰ কৰ্মনেতাসকলে। প্ৰতিজন ভোটাৰক ঘৰলৈ যাব বিজেপিৰ কাৰ্যকৰ্তাসকল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ এই গুৰুত্বপূৰ্ণ মন্তব্য। এইবাৰ নিৰ্বাচনী প্ৰচাৰত বিজেপিয়ে গুৰুত্ব দিব অসমৰ আৰ্থ সামাজিক সমীক্ষাক। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। দেশৰ কোটি কোটি শ্ৰমিকৰ বাবে এই মুহূৰ্তত এটা আহি পৰিছে ভাল খবৰ। এই মুহূৰ্তত জনাইছোঁ এটা জানিবলগীয়া খবৰ। দেশৰ কোটি কোটি শ্ৰমিকসকলৰ বাবে আহি পৰিছে এটা সুখবৰ। বৃদ্ধি হ'ল শ্ৰমিকৰ মজুৰি। MGNREGAৰ অধীনত শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিলে চৰকাৰে। 1 পৰা বলবৎ কৰা হ'ব নতুন মজুৰি। 14.34 কোটি শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো আগন্তুক 8 বিদ্যালয়সমূহ বন্ধ ৰখাৰ নিৰ্দেশনা দিছে চৰকাৰে। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, কাৰণ আগন্তুক 8 চলিত বৰ্ষৰ প্ৰথমটো সূৰ্যগ্ৰহণ হ'ব। 8 নাগৰিকসকলক ঘৰতে থাকিবলৈ আহ্বান জনাইছে চৰকাৰ।